নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যোৱাকালি মই এটা ভিডিঅ' বনাইছিলোঁ আসাম ৰাইফলৰ চাকৰিৰ ওপৰত। আপোনালোকে বাৰু সেই ভিডিঅ'টো চালে নে নাই চোৱা? যদি চোৱা নাই তেনেহ'লে মোৰ চেনেলত গৈ চাওক। আসাম ৰাইফলৰ চাকৰিৰ বাবে মই এটা ভিডিঅ' বনাইছোঁ। দশম শ্ৰেণী পাছ কৰা সকলোবোৰ যুৱক যুৱতীয়ে আসাম ৰাইফলৰ এই চাকৰিটোৰ বাবে এপ্লাই কৰিব পাৰিব। গতিকে যদি চোৱা নাই এতিয়াই গৈ আপোনালোকে চাই লওকগৈ। এতিয়া আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ ফালে। তো বন্ধুবান্ধৱীসকল, মই আজি আপোনালোকক এনেকুৱা এখন গাঁৱৰ বিষয়ে ক'ম যিখন গাঁও ট'টেলি মাটিৰ তলত আছে। সেই গাঁওখনৰ একো বস্তুৱেই মাটিৰ ওপৰত নাই, চব বস্তু মাটিৰ তলত। মানুহ থাকেও মাটিৰ তলত, মানুহে খায়ো মাটিৰ তলত, মানুহে হাগেও মাটিৰ তলত, মানুহে বিয়া পাতে মাটিৰ তলত, মানুহে পূজা কৰে মাটিৰ তলত। মুঠতে সকলোবোৰ কৰ্ম মাটিৰ তলতেই হয়। তো বন্ধু বান্ধৱীসকল, সেই সুন্দৰ গাঁওখননো ক'ত আছে মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জিক গৈ আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো চাওক বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগে, চিম্পুল কথা, লাইক এটা কৰি যাব ভিডিঅ'টোত। লগতে কমেণ্ট কৰি জনাওক যে আপোনালোকে বাৰু এই গাঁওখনৰ কথা আগতে গম পাইছিলে নে নাই পোৱা। আৰু যদি এই গাঁওখনত মই আপোনালোক কোনোবাই যদি আপোনালোকক এই গাঁওখনত থাকিবৰ বাবে অফাৰ দিয়ে, তেনেহ'লে আপোনালোকে বাৰু যাব নে নাযাব সেই গাঁওখনত? গতিকে বন্ধু বান্ধৱীসকল সেইটো কমেণ্ট কৰি জনাই যাব। তো বন্ধু বান্ধৱীসকল, সেই গাঁওখন স্থাপন হৈছিলে 1915 চনত। 1915 চনত সেই গাঁওখন স্থাপন কৰা হৈছিলে আৰু সেই গাঁওখনত বৰ্তমান সময়ত প্ৰায় 1300ৰো অধিক মানুহ আছে। আৰু সেই গাঁওখন মানে সৰু সুৰা গাঁও নহয়, 1300-1500জন মানুহ, 1300তকৈও অধিক মানুহ, মানে ভাবকচোন কিমান এখন বৃহৎ গাঁও। আৰু সকলোবোৰ মানুহ মাটিৰ তলতে থাকে। তো বন্ধু বান্ধৱীসকল, সেই গাঁওখন আছে অষ্ট্ৰেলিয়াত। তো সেই গাঁওখন সৃষ্টি হোৱাৰ একমাত্ৰ কাৰণ হৈছিলে তাতে বহুত গৰম। তো গৰম সহ্য কৰিব নোৱাৰি কি হ'ল, মানে দুই এজন মানুহে প্ৰথমতে মাটি খান্দি মাটিৰ তলত থাকিবলৈ ল'লে। আৰু যেতিয়া দেখিলে সেই মানুহকেইজনে যে তাতে দেখোন মাটিৰ তলত থকাৰ কাৰণে যথেষ্ট ঠাণ্ডা অনুভৱ কৰে গৰম দিনত, আৰু ঠাণ্ডা দিনত মাটিৰ তলত থকাৰ কাৰণে গৰম অনুভৱ কৰে, মানে দুইটা ক্ষেত্ৰত উল্টা হৈ গ'ল। তো লাহে লাহে কি কৰিলে, সেই গাঁওখনৰ মানুহবোৰে মাটিৰ তলতে থাকিবলৈ ল'লে। আৰু এতিয়াও বৰ্তমান সময় পৰ্যন্ত, মানে সেই 1915 চনৰে পৰা আজি পৰ্যন্ত সেই মানুহসমূহ মাটিৰ তলতে থাকে। আৰু মাটিৰ তলৰ মানে ৱাল চোৱাল নাই, কিন্তু এই আমি যেনেকৈ পকা ৱাল আছে বা বাঁহৰ ৱাল ঘৰত বেৰ যেনেকৈ বনাই থওঁ তেনেকুৱা নাই, কিন্তু চিধা মাটিটো খান্দে আৰু ঘৰৰ নিচিনা তলত বনায় আৰু তাতেই থাকে। আৰু বস্তু বাহনি চব আছে তাতে, আপোনাৰ স্কুল আছে তাতে, বজাৰ সমাৰ কৰিব পৰা সকলোবোৰ ব্যৱস্থা আছে, দোকান আছে তাতে, ধৰ্মীয় অনুষ্ঠান হয়, মুঠতে সকলোবোৰ বস্তু মাটিৰ তলতে হয়। এখন সুন্দৰ গাঁও। তো বন্ধুসকল, সেই গাঁওখনত যদি আপুনি থাকিবলৈ আপোনাক কয় বা কেতিয়াবা যদি আপুনি সেই গাঁওখনত থাকিবৰ বাবে যদি সুবিধা পায়, তেনেহ'লে গাঁওখনত বাৰু আপুনি থাকিবলৈ যাবনে নাযাব? আৰু লক্ষণীয় বিষয়টো হ'ল, এতিয়া সেই গাঁওখন এখন এটা মানে পৰ্যটকস্থলী হৈছে। বহু মানুহে চাবলৈ যায় সেই গাঁওখন, যে সঁচাকৈ মাটিৰ তলত থকা গাঁওখন কেনেকুৱা। তো বহু লোকে তালৈ যায় মানে চাবৰ কাৰণে। তো বন্ধু বান্ধৱীসকল ভাবকচোন বাৰু, ইমান এখন সুন্দৰ গাঁও, আপোনালোকৰ অঞ্চলতো যদি তেনেকুৱা এখন গাঁৱৰ সৃষ্টি হয়, আপোনালোকে থাকিবলৈ পায় তেনেহ'লে থাকিব নাথাকিব কমেণ্ট কৰি জনাই যাব। তো পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।